নমস্কার, এই মুহূর্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 2 জুন বুধবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত আহিছে। এনেকুৱা খবৰ মানে তেওঁ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। যিকোনো পৰিস্থিতিত 5 ছেপ্টেম্বৰৰ ভিতৰত HS চূড়ান্ত পৰীক্ষা শেষ কৰিবলৈ সাজু শিক্ষা সংঘত। জুলাই আগষ্ট মাহৰ ভিতৰতে পৰীক্ষা হোৱাৰ সম্ভাৱনা। চৰকাৰৰ গাইডলাইন অনুসৰি 5 ছেপ্টেম্বৰৰ ভিতৰত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা শেষ কৰিবলৈ সাজু হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত। আজি শিক্ষা সংঘটো নতুন অধ্যক্ষৰূপে দায়িত্বভাৰ গ্ৰহণ কৰি এই ঘোষণা কৰে ডক্টৰ ৰুগ্ন গোঁহাই বৰুৱাই। তেওঁ কয়, মোৰ ডাঙৰ প্ৰত্যাহ্বান হৈছে উচ্চতৰ মাধ্যমিক পৰীক্ষা অনুষ্ঠিত কৰা। কোভিড নীতি নিৰ্দেশনা মানি পৰীক্ষা সুচাৰুৰূপে আয়োজন কৰাটোৱে মূল লক্ষ্য বুলি কয় নতুন অধ্যক্ষ ৰুগ্ন গোঁহাই বৰুৱাই। শিক্ষা সংঘটো নতুন অধ্যক্ষৰূপে ডক্টৰ ৰুগ্ন গোঁহাই বৰুৱাই দায়িত্ব গ্ৰহণ কৰা উপলক্ষে আয়োজন কৰা সংবাদমেলত সংসদৰ সচিব ৰমেশ চন্দ্ৰ চুতীয়াই কয় যে জুলাই আগষ্ট মাহৰ ভিতৰত অনুষ্ঠিত হ'ব পাৰে পৰীক্ষা। তেওঁ লগতে কয় যে 6টা বিষয় অপশ্যনেল হিচাপে দিয়া হ'ব আৰু ইয়াৰ পৰা 3টা বিষয় লৈ পৰীক্ষা আয়োজনৰ কথা বিবেচনা কৰা হৈছে। ইতিমধ্যে চৰকাৰলৈ এই প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে যদিও এই মুহূৰ্তলৈকে চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই বুলি জনায় সচিব চুতীয়াই। চৰকাৰে সিদ্ধান্ত ল'লে 15 দিনৰ ভিতৰতে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা হ'ব। আনহাতে যদি পৰীক্ষা বাতিল হয় CBSEৰ নিচিনা মূল্যায়নৰ ব্যৱস্থা শিক্ষা সংঘটত আছে বুলি সচিব চুতীয়াই জানিবলৈ দিয়ে। উল্লেখ্য, ডক্টৰ ৰুগ্ন গোঁহাই বৰুৱা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি পদ্মনাথ গোঁহাই বৰুৱাৰ নাতি। 3 বছৰৰ বাবে অধ্যক্ষৰ দায়িত্বত থাকিব তেওঁ। ইয়াৰ পূৰ্বে লখিমপুৰ PG কলেজৰ অধ্যক্ষ আছিল ৰুগ্ন গোঁহাই বৰুৱা। আনহাতে বিদায় অধ্যক্ষ দয়ানন্দ বৰগোঁহাইয়ে কয় যে অহা বছৰৰ পৰা নাথাকিব ঐচ্ছিক ইংৰাজী বিষয়, MIL হিচাপে ল'ব লাগিব যিকোনো ভাষা। তেওঁ লগতে কয় অসমীয়া ভাষা ৰক্ষা কৰিবলৈ হ'লে পলিটিক্স কৰিলে নহ'ব, জাতি ৰক্ষা কৰিবলৈ হ'লে ভাষাপ্ৰেম লাগিব, কাঠ লাগি থাকিলে নহ'ব। অসমীয়া ভাষা ৰক্ষা কৰিবলৈ হ'লে মানুহক অসমীয়া পঢ়িবলৈ বাধ্য কৰাব লাগিব, নহ'লে অসমীয়া ভাষাৰ মৃত্যু হ'ব। কামৰূপ মহানগৰ জিলাত ক্ৰমাগতভাৱে হ্ৰাস পাইছে কোভিড আক্ৰান্তৰ হাৰ। কৰোনা সংক্ৰমণে ভয়ংকৰ ৰূপ লোৱাৰ সময়ত কামৰূপ মহানগৰ জিলাৰ দৈনিক আক্ৰান্ত হৈছে 1600ৰো অধিক লোক। পিছে এই ভয়ংকৰ সংক্ৰমণ আৰু আক্ৰান্তৰ বৃহৎ সংখ্যাৰ পৰা ক্ৰমাৎ স্বাভাৱিক পৰিৱেশলৈ ঘূৰি অহা দিশে কামৰূপ মহানগৰ জিলা 28 মে'ত 595গৰাকী, 29 মে'ত 580গৰাকী, 30 মে'ত 422গৰাকী, 31 মে'ত 445গৰাকী আৰু 1 জুনত 403গৰাকী লোক আক্ৰান্ত হৈছে কামৰূপ মহানগৰ জিলাত। এই তথ্য অনুসৰি কামৰূপ মহানগৰ জিলাত শেহতীয়া 5 দিনত ক্ৰমাগতভাৱে হ্ৰাস পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। এয়া নিশ্চয়কৈ জিলাখনৰ বাবে এক আহাৰ বতৰা। অৱশ্যে এই সময়তো জনতাক অধিক সাৱধানতা অৱলম্বন কৰাৰ আহ্বান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ অশোধ বৈশ্যৰ। অধ্যক্ষৰ তথ্য অনুসৰি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীনৰ 4খন চিকিৎসালয়ত বুধবাৰৰ দিনটোত খালী আছে প্ৰায় 1600 বিচনা। একেদৰে কোভিড ICU খালী আছে বুলি জানিবলৈ দিয়ে। কোভিডৰ সকলো নীতি নিয়ম মানি জনতাক ঘৰতে থাকিলে অনাগত এসপ্তাহৰ ভিতৰত 200ৰ তললৈ আক্ৰান্তৰ সংখ্যা হ্ৰাস পাব বুলি আত্মবিশ্বাসী অধ্যক্ষগৰাকী। কাৰাগাৰৰ পৰাই সমষ্টিৰ কাম আৰম্ভ কৰিলে অখিল গগৈয়ে, গঠন কৰিলে 3খন সমিতিয়ে। কাৰাগাৰৰ পৰাই সমষ্টিৰ কাম আৰম্ভ কৰিলে শিৱসাগৰৰ জনপ্ৰতিনিধি অখিল গগৈয়ে। বিধায়ক হৈ 3খন বিশেষ সমিতি গঠন কৰিলে অখিল গগৈয়ে। এই সমিতিৰ তত্বাৱধানত হ'ব সমষ্টিৰ কাম। 1 জুনৰ পৰা কাৰ্যকৰী হোৱাকৈ এই ব্যৱস্থা গ্ৰহণ শিৱসাগৰৰ বিধায়ক অখিল গগৈ। এই কথা সংবাদমেলযোগে জনালে ৰাইজৰ দলে। সমষ্টিৰ কাম কাজৰ ক্ষেত্ৰত কিছু সুকীয়া আৰু পৃথক ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। যদিও অখিল গগৈয়ে কাৰাৰুদ্ধ, কিন্তু কাৰাগাৰৰ পৰাই সমষ্টিৰ কাম কাজ চলোৱাৰ প্ৰস্তুতি চলাইছে বিধায়কগৰাকীয়ে। সমষ্টি উন্নয়নৰ বাবে গঠন কৰিলে 3খন বিশেষ সমিতি, সমষ্টি পৰিচালনা সমিতি, সমস্যা চিনাক্তকৰণ সমিতি আৰু পৰ্যটন উন্নয়ন উপদেষ্টা সমিতি। স্থানীয় জনতাক লগত লৈ আৰম্ভ কৰিছে এই সমিতি। সমিতিসমূহৰ লক্ষ্য আৰু কাৰ্য হ'ব শিৱসাগৰ সমষ্টিৰ সমস্যা নিৰ্ণয়, শিৱসাগৰক পৰ্যটনৰ স্থানৰূপে গঢ়াৰ পৰামৰ্শ ব্যৱস্থাৱলী নিৰ্ণয় আৰু সমষ্টিটো পৰিচালনাৰ দায়িত্ব। বিগত 24 ঘণ্টাত কৰোনাক পৰাস্ত কৰিলে দেশৰ 2,31,000 লোকে, বিপৰীতে আক্ৰান্ত হ'ল 1,33,000 লোক। দেশত কৰোনা ভাইৰাছৰ দ্বিতীয় ঢৌ লাহে লাহে যেন হাম কাটিবলৈ লৈছে। শেহতীয়াকৈ 24 ঘণ্টাত দেশত 1,33,048 লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে। মঙলবাৰৰ দিনটোত দেশখনত 3,204 লোক প্ৰাণ হেৰুৱায়। যোৱা 24 ঘণ্টাত ভাৰতত আক্ৰান্ত 2,31,278 লোক সুস্থ হৈছে। মঙলবাৰে সৰ্বাধিক 35,949 লোক মহাৰাষ্ট্ৰত সুস্থ হৈ উঠে। তামিলনাডুত 31,683, কৰ্ণাটকত 29,271 আৰু কেৰালাত 24,170 লোক বিগত 24 ঘণ্টাত সুস্থ হৈ উঠে। স্বাস্থ্য মন্ত্ৰালয়ৰ মতে দেশত এতিয়ালৈকে সৰ্বমুঠ 2,83,00,000 লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে। এই ভাইৰাছে 3,35,000 লোকৰ প্ৰাণ কাঢ়িছে। এই পৰ্যন্ত দেশৰ 2,41,00,000 লোক কৰোনাৰ পৰা আৰোগ্য লাভ কৰিছে। দেশত এতিয়া কৰোনাৰ এক্টিভ কেছ আছে 17,89,000।
Doctor Heus Kumar Henapotik Akromon Korasovis Obizukta Girovtar, Sikitsov Doctor Heus Kumar Henapotir, Operat Wap, Horbor Akramot Zorita Sobizon Obizukta Hosayaroki team in the Girovtar Korise, Ekona Hondrobot Hira Hilkora Obizoknama. Egota social media Zoke Prokakorse Mukomoto Himanta Biswa Sarma, team with the Sinaktokora, Opera de Hokolor, Talika, Mohammed Amruddin, Mohammed Zunaluddin, Mohammed Rahanuddin, Saiful Alam, Rohimuddin. Rizul Islam, Taibur Rahman, Rohimuddin, Abdul Kalam, Nurzul Islam, Abdul Gumi, Dilwar Hussain, Abdul Hussain, Anwar Hussain, Ikramul Hussain, Alimuddin, Zamil Ahmed, Sahil Islam, Sarifuddin, Safiquddin, Motibur Rahman, Miss Misbah Begum. Mukhyamantri Himanta Biswa Sarma social media likhise ei byaktigoto bhabe ei তদন্ত নিরীক্ষণ কৰি আছো আৰু সকলো দহি গ্ৰে চিনাক্ত কৰি কঠোৰ শাস্তি বিয়াৰ প্ৰতিশ্ৰুতি দিছো উল্লেখযোগ্য যে মানৱ সেৱাৰ মানৱৰে নিজৰ কৰ্মজীৱন আৰম্ভ কৰিছিল ডক্টৰ হেউজ কুমাৰ হেনাপতিয়ে কিন্তু কৰ্মজীৱনৰ দ্বিতীয় দিনটোতে নিকৃষ্ট মানৱিকতাৰ একাংশ বৰ্বৰ মানৱৰ পাহৱিকতাৰ বলি হল হেউজ নগাঁও জিলাৰ দক্ষিণপাট বালিগাঁৱৰ হেউজে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা এমবিবিএছ পাঠ্যক্ৰম সম্পূৰ্ণ কৰি হোজাই জিলাৰ ফুলতলি আদর্শ চিকিৎসালয়ৰ চিকিৎসক হিচাপে সোমবাৰে কৰ্মজীৱন আৰম্ভ কৰিছিল কিন্তু মঙ্গলবাৰৰ দিনটোত এজন মৃত কোভিড ৰোগীৰ আত্মীয় তথা একাংশ আদিম মানসিকতাৰ জঘন্য লোকৰ পাহবি আক্ৰমণৰ বলি হৈ বৰ্তমান গুৱাহাটী মেডিকেল কলেজত চিকিৎসাধীন হৈ আছে চিকিৎসক গৰাকী পুনৰুজ্জীৱিতকৰণৰ সকলো আহেক নগাঁও আৰু কাছাৰ কাগজ কলৰ দুয়োটা কাগজ কলৰ নিলাম প্ৰক্ৰিয়া আৰম্ভ সকলো জল্পনা কল্পনাৰ অন্ত পেলাই অৱশেষত বিক্ৰী হোৱাৰ দিশে নগাঁও আৰু কাছাৰ কাগজ কল কাগজ কল দুটা লিকুইডেটৰে আৰম্ভ কৰিছে নিলাম প্ৰক্ৰিয়া কৰ্মচাৰীৰ তেওঁলোকৰ পৰিয়ালৰ চকু পানীও শেষ ৰক্ষা কৰিব নোৱাৰিলে অসমৰ এটাও কাগজ কল অন্তঃপৰিল নগাঁও আৰু কাছাৰ কাগজ কল কাৰ্যক্ষম কৰাৰ সকলো প্ৰচেষ্টা 2019 চনৰ 17 মাৰ্চৰ পৰা সম্পূৰ্ণ বন্ধ হৈ আছে কাগজ কল দুটা বিগত বছৰটোত কেন্দ্ৰ তথা ৰাজ্য চৰকাৰে বিভিন্ন সময়ত বিভিন্নভাৱে কাগজ কল দুটা পুনৰ কাৰ্যক্ষম কৰাৰ বহু প্ৰতিশ্ৰুতি দিছিলে কিন্তু সকলো প্ৰতিশ্ৰুতিক অহাৰ প্ৰমাণ কৰি সোমবাৰে দেশৰ লিকুইডেটৰ কুলদীপ বৰমাই জারি করে কাগজ কল দুটার নিলামর জাননি 1139 কোটি টাকা ধার্য করা হয়েছে নগাঁও আর কাছাৰ কাগজ কলৰ নিলাম মূল্য কল দুটার নিলাম প্রক্রিয়া সম্পন্ন হব লাগিব 30 জনের ভিতরত এই জাননি জারি করার লগে লগে হাইলাকান্দি জেলার পাঁচ গ্রামত থাকা কাছাৰ কাগজ কলৰ কর্মচারীর ভিতর সৃষ্টি হওয়া তীব্র প্রতিক্রিয়ার কাগজ কল দুটা পুনর্জীবিত করার বাবে দীর্ঘদিন ধরে কল দুটার কর্মচারীর লগতে বিভিন্ন দল সংগঠনে আন্দোলন করে আহিছিল ইয়াৰ মাজতে হঠাতে কল দুটা বিক্ৰী কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰাত কল দুটাৰ লগত জড়িত কৰ্মচাৰীসকলৰ মূৰত আকাশী ভাঙি পৰাৰ দৰে অৱস্থা হৈছে যোৱা 4 বছৰত 4জন কৰ্মচাৰী আত্মহত্যা কৰাৰ লগতে 87 গৰাকী কৰ্মচাৰীয়ে বিনা চিকিৎসাই মৃত্যু খাপতি লগা হৈছে এনেদৰে নিলাম প্ৰক্ৰিয়া আৰম্ভ কৰাত কলটোৰ কৰ্মচাৰীয়ে আশ্চৰ্য আৰু ক্ষোভ প্ৰকাশ কৰে উপায়বিহীন মিলটোৰ কৰ্মচাৰী অসম চৰকাৰক মিল দুটা ক্ৰয় কৰি উৎপাদনক্ষম কৰি তুলিবলৈ আহ্বান জনাইছে যাতে কল দুটা ব্যক্তিগত খণ্ডলৈ গুচি নাযায় লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় নির্বাচনের সময় দিয়া 1,00,000 নিবন্ধ সংস্থাপনের প্রতিশ্রুতি পালন করার লক্ষ্যে এই কল দুটা ক্রয় করে পুনর কার্যক্ষম করে তোলার দাবি জানায়